দর্শকক মই জ্যোতিদীপ বৈশ্য স্বাগতম জানাইছো। এই মুহূর্তত আপোনালোকৰ বাবে এটা খবৰ লৈ আহিছো, যেটো খবৰক লৈ এই মুহূর্তত দেশজুৰি চৰ্চা আৰম্ভ হৈছে। এখন গাড়ী কিনাৰ বাবে এটা এছইউভিৰ শ্ব'ৰুমত এগৰাকী কৃষক গৈছিল আৰু এই কৃষকগৰাকীক অপমান কৰা হৈছিল। সেলসম্যানে কৃষকগৰাকীক কৈছিল, আপুনি যি পোচাক পৰিধান কৰি আছে আপোনাৰ পকেটত 10 টকাও নাই। কিন্তু সেলসম্যানৰ এই প্ৰতিশোধৰ প্ৰত্যুত্তৰ মাত্ৰ আধা ঘণ্টাৰ ভিতৰতেই কৃষকগৰাকীয়ে প্ৰদান কৰিলে। আৰু কৃষকগৰাকীৰ এই কাহিনী এই মুহূৰ্তত দেশজুৰি ভাইৰেল হৈ পৰিছে। এই মুহূৰ্তত আমি আপোনালোকক জনাইছো বিশেষ কাহিনী। আমি গ্ৰাফিক্সৰ সহায়ত সাধাৰণ পোচাক পৰিধান কৰা এজন কৃষক প্ৰৱেশ কৰে এটা মহিন্দ্ৰাৰ শ্ব'ৰুমত। তাৰপিছত কি হয়, কৃষকৰ পোচাক দেখি এই শ্ব'ৰুমটোৰ যিগৰাকী চেলছমেন তেওঁ অপমান কৰে। কৃষকগৰাকীক কয় মহিন্দ্ৰাৰ তেওঁ এছইউভি ক্ৰয় কৰিবলৈ আহিছিলে আৰু কৃষকগৰাকীক অপমান কৰি বিভিন্ন কথা কোৱা হয় সেই শ্ব'ৰুমটোত। কৃষকগৰাকীক কয় দৰিদ্ৰ বুলি ভাবি এই কৃষকগৰাকীক এই শ্ব'ৰুমটোত অপমান কৰা হয় চেলছমেনে। চেলছমেনে কয় আপোনাৰ পকেটত 10 লাখ 10 টকা নাই আৰু 10 লাখ টকাৰ গাড়ী কিনিবলৈ আহিছে, আৰু তাৰ ঠিক আধা ঘণ্টাৰ পিছতে 10 লাখ টকা আনি দিলে। আৰু তাৰপিছত কৃষকে কৈছে, যেতিয়া মই 10 লাখ টকা আনি দিলোঁ এতিয়া আপুনি মোক এছইউভি দিয়ক। মাত্ৰ আধা ঘণ্টাৰ ভিতৰত এগৰাকী কৃষকে এই টকা আনি দিলে। কৃষকৰ দাবী এতিয়া মোক গাড়ী দিয়ক, কিন্তু ইয়াৰ পিছতে বিমূৰত পৰিল চেলছমেনগৰাকী। চেলছমেনে ক'লে টকা দিলেও আমি এই মুহূৰ্তত আপোনালোকক গাড়ী দিব নোৱাৰোঁ, কিয়নো সাধাৰণতে এখন গাড়ী হঠাতে দি দিয়াটো সম্ভৱ নহয়, 2-3 দিনৰ সময় বিচাৰিলে। কিন্তু কৃষকো আকুৰ গোচ, তেখেতক অপমান কৰা হৈছিল। আৰু কৃষকগৰাকীয়ে ক'লে যে যেতিয়ালৈকে আপোনালোকে গাড়ী নিদিব মই তেতিয়ালৈকে প্ৰতিবাদ কৰিম। শ্ব'ৰুমৰ সন্মুখতে এই কৃষকগৰাকীয়ে প্ৰতিবাদ কৰিলে। অৱশেষত আৰক্ষী আহিলে আৰু চেলছমেনজনে ক্ষমা খুজিবলৈ বাধ্য হ'ল। কৰ্ণাটকত এই ঘটনা সংঘটিত হৈছে আৰু এই কৃষকগৰাকীৰ কাহিনী এই মুহূৰ্তত সমগ্ৰ দেশত ভাইৰেল হৈ পৰিছে। কৃষকগৰাকীৰ নাম হৈছে কেম্পগৌড়া। কেম্পগৌড়া এগৰাকী চুপাৰীৰ খেতি কৰে, তেওঁ চুপাৰীৰ কৃষক, তামোলৰ তেওঁ খেতি কৰে। কৰ্ণাটকৰ তুমকুৰাত মহিন্দ্ৰা শ্ব'ৰুমত এই ঘটনা সংঘটিত হৈছে আৰু এই ঘটনা ইতিমধ্যে আনন্দ্ৰা মহিন্দ্ৰাকো সামাজিক মাধ্যমৰ জৰিয়তে জনোৱা হৈছে। আমি কৃষকগৰাকীক পৰিচয় কৰাই দিছোঁ। এইগৰাকী হৈছে সেইগৰাকী কৃষক যিগৰাকী কৃষকে সাধাৰণ মানুহৰ দৰে পোচাক পিন্ধি যেতিয়া শ্ব'ৰুমটোত প্ৰৱেশ কৰিছিলে, চেলছমেনে ভাবিলে তেওঁ এজন দুখীয়া মানুহ, দৰিদ্ৰ মানুহ, ভাল পোচাক পিন্ধি অহা নাই, গতিকে তেখেতক গাড়ী তেওঁ দেখুৱাটো বাদেই দিয়ক, ভালকৈ থাকিবলৈ তাত নিদিলে। দৰিদ্ৰ বুলি ভাবি চেলছমেনে এই কৃষকগৰাকীক অপমান কৰিলে। কৰ্ণাটকত এই ঘটনা সংঘটিত হৈছে। তেওঁক এইদৰে কোৱা হ'ল যে আপোনাৰ পকেটত 10 টকা নাই আৰু গাড়ী আপুনি 10 লাখ টকীয়া গাড়ী কিনিব আহিছে, আধা ঘণ্টাত 10 লাখ টকা আনি দিয়ক আৰু আপুনি গাড়ী লৈ যাওক। চেলছমেনে প্ৰত্যাহ্বান জনালে কৃষকগৰাকীক আৰু এই প্ৰত্যাহ্বান গ্ৰহণ কৰি এইগৰাকী কৃষকে আধা ঘণ্টাৰ ভিতৰত 10 লাখ টকা লৈ আহিলে। আৰু তাৰপিছত কৃষকগৰাকীয়ে অপমান কৰা চেলছমেনে ক'লে, আপুনি মোক অপমান কৰিছিলে এতিয়া আপুনি মোক গাড়ী দিব লাগিব। কিন্তু চেলছমেন বিপদত পৰিল। চেলছমেনে ক'লে যে 10 লাখ টকা দিলেও আমি আপোনালোকক গাড়ী দিব নোৱাৰোঁ। কৃষকো আকুৰ গোচ, যেতিয়ালৈকে গাড়ী নিদিয়ে মই ইয়াৰ পৰা নাযাওঁ বুলি কৃষকৰ তৰফৰ পৰা উল্লেখ কৰা হ'ল। অৱশেষত শ্ব'ৰুমৰ সন্মুখতে এইগৰাকী কৰ্ণাটকৰ কৃষকে প্ৰতিবাদ কৰা আৰম্ভ কৰিলে। তেওঁ প্ৰতিবাদত বহিলে, আৰক্ষী আহিলে, চেলছমেনে ক্ষমা বিচাৰিবলৈ বাধ্য হ'ল, তেতিয়াহে কৃষক তাৰ পৰা আঁতৰি গ'ল। কিন্তু এগৰাকী কৃষকে প্ৰমাণ কৰি দেখুৱালে যে কৃষকৰ সামৰ্থ্য থাকে এখন গাড়ী ক্ৰয় কৰাৰ বাবে আৰু এনেকুৱা বৃহৎ বৃহৎ শ্ব'ৰুমতো যে যাব পাৰে, এই কথা প্ৰমাণ কৰি দিছে কৰ্ণাটকৰ কেম্পগৌড়া নামৰ এইগৰাকী কৃষকে। এইগৰাকী কৃষকক কৰা অপমানক লৈ এতিয়া যথেষ্ট চৰ্চাত চলিছে মহিন্দ্ৰাৰ সেই শ্ব'ৰুমটো। কৰ্ণাটকৰ তুমকুৰাত এই ঘটনা সংঘটিত হৈছে আৰু ইয়াক লৈ এতিয়া প্ৰশ্ন উত্থাপিত হৈছে যে কোনো এগৰাকী ব্যক্তিৰ সাধাৰণ পোচাক দেখিলেই যে তেওঁক অপমান কৰিব নালাগে বা তেখেতক গৌণ বুলি ভাবিব নালাগে। কৰ্ণাটকৰ এই ঘটনা এতিয়া প্ৰমাণ কৰি দেখুৱাইছে। আমাৰ লগতে সমগ্ৰ ঘটনাৰ ভিডিঅ' আছে, সেই ভিডিঅ' এই মুহূৰ্তত আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ যে কিদৰে এই ঘটনা সংঘটিত হৈছিল। আৰু ইয়াৰ দৃশ্য আপোনালোকে দেখিছে, এয়া মহিন্দ্ৰাৰ শ্ব'ৰুমটোত তেওঁ প্ৰৱেশ কৰিছিলে আৰু শ্ব'ৰুমটোত গাড়ী চাই থকাৰ সময়তে তেখেতক প্ৰথমতে অপমান কৰি পঠিয়াই দিয়া হৈছিলে। ইয়াৰ পিছত আমি এই ভিডিঅ'টোত কিছু এম্বিয়েঞ্চ আছে, যদি চাউণ্ডৰ গৰাকীয়ে পাইছে এম্বিয়েঞ্চটো বহাই দিবলৈ অনুৰোধ কৰিছোঁ। আৰু তাৰপিছত তেওঁ আহি তাত উপস্থিত হ'ল। তেওঁ কৈছে, এতিয়া মই 10 লাখ টকা লৈ আহিছোঁ, এতিয়া মোক গাড়ী দিয়ক। আৰু এইগৰাকী চেলছমেনগৰাকীয়ে অৱশেষত, আৰু এইগৰাকী হৈছে কৃষক যিগৰাকী কৃষকক অপমান কৰা হৈছিলে, দুখীয়া বুলি কোৱা হৈছিলে, তেওঁ এই পোচাক চাই তেখেতক অপমান কৰা হৈছিলে, 10 টকা নাই বুলি কোৱা হৈছিলে। কিন্তু এই কৃষকগৰাকীয়ে আধা ঘণ্টাত 10 লাখ টকা লৈ আহিলে আৰু তেওঁ দাবী, এতিয়া মই 10 লাখ টকা লৈ আহিছোঁ, মোক অপমান কৰিছে, এতিয়া মোক গাড়ী দিয়ক। কিন্তু তেওঁলোকে ক'লে গাড়ী দিব নোৱাৰোঁ। আৰু দেশজুৰি কৰ্ণাটকৰ কেম্পগৌড়া নামৰ এইগৰাকী কৃষকৰ এই কাহিনী, মহিন্দ্ৰা শ্ব'ৰুমত তেওঁ সন্মুখীন হোৱা এই কাহিনী এতিয়া ভাইৰেল হৈ পৰিছে। বহুতে ক'ব বিচাৰিছে, অপমান কৰা চেলছমেনক এইদৰে প্ৰতিশোধ ল'লে এইগৰাকী কৃষক।
ನಮ್ಮ ಮೊದಲ ಆಂದೋಲನ ಆಗಿದೆ.